জনাইছো মোৰ হৈতে সংযুক্ত হৈছে কংগ্ৰেছৰ প্ৰতিনিধি সম্বিত শর্মা ডাঙৰিয়া স্বাগতম জনাইছো আৰু মুখ্যমন্ত্রী আজি কেবাটাও কাৰ্যসূচী আছে গুৱাহাটীত এখন উৰণীয়া খেতুৰ আধাৰশিলা স্থাপন কৰিছে খন্তেক সময়ৰ পূৰ্বে এই উৰণীয়া খেতু চাইকেল ফেক্টৰীৰ পৰা কালাপাহাৰৰ পৰা আৰম্ভ হ'ব আৰু পল্টন বজাৰ নেপালী মন্দিৰৰ সমীপত শেষ হ'ব এখন দীঘলীয়া উৰণীয়া খেতু আৰু তাৰ আধাৰশিলা শিলান্যাস কৰাৰ পিছত মুখ্যমন্ত্রীৰ ভাষণ আগবঢ়াইছো আমি যাব পাৰিম কাৰণ ইয়াৰ এটা আৰ্ম বা এটা বাহু চাইকেল ফেক্টৰী বা ফালে উলিয়াই দিয়া হ'ব ঠিক তেনেদৰে আন এটা বাহু আমি লাল গণেশৰ ফালে উলিয়াই দিম যাতে অকল আৰ্যনগৰ আৰু নেশ্যনেল হাইৱেৰ মাজতো নহয় যিসকলে চাইকেল ফেক্টৰী বা লাল গণেশত যাব খোজে তেওঁলোকেও এই ফ্লাইঅভাৰখন ব্যৱহাৰ কৰিব পাৰিব তদুপৰি উৰণ খেতুৰ দুইফালে যি ছাৰ্ভিচ ৰোড হ'ব সি চাইকেল ফেক্টৰী বিষ্ণুপুৰ বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়াম আৰু লাল গণেশ মাৰ্কেটৰ গুৰুত্বপূৰ্ণ জংচনসমূহৰ মাজেদি কোনো ধৰণৰ বাধা নোহোৱাকৈ যাতায়াত কৰিব পাৰিব পথৰ দুয়োফালে আৰ চি চি ড্ৰেইন নিৰ্মাণ হ'ব এই উৰণ খেতুখনৰ নিবিদাৰ পিছত আমি প্ৰথমতে প্ৰায় 423 কোটিমান টকা ইয়াৰ ব্যয় হ'ব বুলি অনুমান কৰিছিলোঁ কিন্তু নিবিদাৰ পিছত ইয়াৰ খৰচ 376 কোটি টকালৈকে হ্ৰাস পায় আমি আশা কৰিছোঁ যে দুবছৰ বা দুবছৰ 6 মাহৰ ভিতৰত মোটামুটি 3 বছৰ হ'ব নালাগে 3 বছৰতকৈ কম সময়ৰ ভিতৰত এই উৰণ খেতুখন আমি নিৰ্মাণ সম্পূৰ্ণ কৰিম আৰু সেই ধৰণে লোক নিৰ্মাণ বিভাগক কামত আগবাঢ়ি যাবৰ বাবে মই আহ্বান জনাম গুৱাহাটী পৌৰ নিগমে গুৱাহাটীৰ বিভিন্ন সমস্যা সমাধানৰ বাবে নিৰন্তৰ প্ৰচেষ্টা কৰি আহিছে পুৰুষ মহিলা দিব্যাংগ লোকসকলৰ সুবিধা হোৱাকৈ গুৱাহাটীৰ প্ৰতিটো ৱাৰ্ডতে 19,83,000 টকা কৰি ব্যয় কৰি শৌচাগাৰ নিৰ্মাণ কৰা হৈছিল আজি আমি 4,76,00,000 টকা ব্যয়েৰে ইয়াৰ 24টা শৌচাগাৰ আমি মুকলি কৰিছোঁ সমান্তৰালভাৱে গুৱাহাটীৰ 19 স্থানত আমি শ্মশান আৰু কবৰস্থান নিৰ্মাণৰ বাবে পদক্ষেপ লৈছোঁ ইয়াৰ প্ৰথম পৰ্যায়ত নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱা 17খন শ্মশান আৰু 2খন কবৰস্থান আজি ৰাইজৰ সেৱাত মুকলি কৰা হৈছে এই প্ৰকল্পৰ বাবেও প্ৰতিটো শ্মশান আৰু কবৰস্থানত 19,80,000 টকাকৈ দিয়া হৈছিলে আৰু আজি এই অনুষ্ঠানকেইটিৰ বাবে 3.76 কোটি টকা ব্যয় কৰা হৈছে সমান্তৰালভাৱে গুৱাহাটীৰ 61টা স্থানত আমি সামূহিক ভৱন বা কমিউনিটি ভৱন নিৰ্মাণৰ পদক্ষেপ লৈছিলোঁ আজি তাৰে আমি 31টা ভৱন আমি উদ্বোধন কৰিছোঁ ইয়াৰ বাবেও 6,14,00,000 টকা ব্যয় কৰা হৈছে মই গুৱাহাটী পৌৰ নিগমক এই মহান কামৰ বাবেও ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু মই আশা কৰিছোঁ আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এখন আধাৰশিলা স্থাপন কৰিলে উৰণ খেতুৰ আৰু তাৰ লগে লগে এলানি অভিলাষী আঁচনি ঘোষণা কৰিছে মই কংগ্ৰেছৰ প্ৰতিনিধিৰ ওচৰলৈ আছোঁ বাজেটৰ প্ৰত্যাশা কি আমি বাজেট যোৱা 10 বছৰে যি বাজেট দেখিলোঁ প্ৰথম কথা হ'ল যে আচ্ছে দিন আনে ৱালে হে তাৰপিছত আহিল নিউ ইণ্ডিয়া এতিয়া কৈ আছে অমৃতকাল আৰু এইটো গৈ পেলাই 1947লৈ দেশখনক একেবাৰে উন্নত কৰাৰ কথা কিন্তু বাজেটবিলাকৰ যিটো পৰ্যালোচনা আহে বা দেশৰ যিটো মানে বাস্তৱ আপোনাৰ তলত যিটো দেখা যায় গ্ৰাছৰুটত দেখা যায় যে সেই বাস্তৱটো কিন্তু একেবাৰে বিপৰীত এতিয়া আমি এতিয়া যোৱাকালিও আজি কিছুদিনৰ পৰা ওলাই আছে নিউজ পেপাৰবিলাকত যোৱাকালিও দেখা গৈছে যে আমাৰ অসমীয়া ৰিজনেল পেপাৰ এখনৰ দৈনিক এখন পেপাৰত ওলাইছে যে দেশৰ লোন চৰকাৰে লোৱা লোন প্ৰায় আপোনাৰ 60% মান অলৰেডি হৈছে যিটো বিভিন্ন অনুষ্ঠানৰ পৰা লৈছে ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডৰ পৰা লৈ পেলাই আমাৰ দেশৰ মানে আৰ বি আইৰ পৰা এছ বি আইৰ পৰা বিভিন্ন বেংকৰ পৰা আনকি পি এফৰ টকা
পিএফৰ টকাও চৰকাৰে লোনত লৈ আজি সেই লোন ৰিপেমেণ্টৰ যিটো আপোনাৰ ইণ্টাৰেষ্ট সেইটো প্ৰায় জিডিপিৰ 20%, এটা ভয়ংকৰ কথা। ইণ্টাৰনেশ্যনেল মনিটৰী ফাণ্ডে কৈছে যে আমাৰ লোন এমাউণ্ট গৈ পেলাই আমাৰ জিডিপিৰ সমান হ'বগৈ 2026 চন বা 27 চনৰ ভিতৰত। গতিকে এনেকুৱা এটা ভয়ংকৰ পৰিস্থিতিৰ মাজত আৰু এটা ষড়যন্ত্ৰ হৈছে, দেশৰ ইকনমিক লৈ পেলাই এটা ষড়যন্ত্ৰ হৈছে, আৰু য'ত গোটেই মানে আপোনাৰ তলত মানুহৰ কাৰণে একো এৰা নাই। এতিয়া আপুনি চাওক আনএমপ্লয়মেণ্টৰ যিটো পজিশ্যন, আপোনাৰ 19 বছৰৰ পৰা 25 বছৰৰ ভিতৰত আনএমপ্লয়মেণ্টৰ হাৰ এতিয়া আপোনাৰ 45%, 25ৰ পৰা 30 বছৰৰ ভিতৰত আনএমপ্লয়মেণ্টৰ হাৰ আপোনাৰ প্ৰায় 15%ৰ ওপৰত, তাৰমানে আছে ক'ত দেশখন? তেওঁলোকে কৈছে যে আমি বিৰাট ইনফ্ৰাষ্ট্ৰাকচাৰত খৰচ কৰিছোঁ, ৰেলত বিৰাট খৰচ কৰা বুলি কৈছে তেওঁলোকে, কি কয় নেশ্যনেল হাইৱে অথৰিটিৰ আণ্ডাৰত খৰচ কৰা বুলি কৈছে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টত। তেওঁলোকৰ আইডিয়াটো হ'ল যে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টত আমি টকাটো লগাম, লগাই পেলাই তাৰ পৰা আমি এমপ্লয়মেণ্ট জেনেৰেট কৰিম। কৰিলে ক'ত? এমপ্লয়মেণ্ট জেনেৰেটৰ গোটেই ৰেচিঅ'টো এতিয়া ওলাইছে। এইবিলাক ৰেচিঅ' আকৌ চৰকাৰে নিদিয়ে, বিভিন্ন প্ৰতিষ্ঠানৰ পৰা বা ইণ্টাৰনেশ্যনেল কিছু অৰ্গেনাইজেশ্যনবিলাকৰ পৰা অহা ৰেচিঅ'ৰ ওপৰতহে আমি ডিছকাছ কৰোঁ। যোৱা 19ৰ পিছত এনএছএছৰ কোনো ছাৰ্ভে ৰিপৰ্ট চৰকাৰৰ অহা নাই। এইটো ভয়ংকৰ কথা। এইখন চৰকাৰে একেবাৰে ষড়যন্ত্ৰ কৰিছে দেশৰ নাগৰিকৰ লগত। আপুনি চাওক সেইবিলাক কম্পেনচেট কৰিবলৈ তেওঁলোকে কৰিছে কি, এই যে ঘাটিটো কম্পেনচেট কৰিবৰ কাৰণে সাধাৰণ মানুহৰ ওপৰত বোজা, প্ৰত্যেকটো ঠাইত টেক্স। আপুনি যোৱা কেইবছৰৰ পৰা আপুনি চাওক, যোৱা 5 বছৰ বা যোৱা 10 বছৰৰ পৰা টেক্সৰ হাৰ কেনেকৈ বাঢ়িল, প্ৰত্যেকটো খোজত টেক্স। আনকি জি এছ টিটোক নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ ওপৰতো জি এছ টিটো লগাই পেলাই এতিয়া কৰিছে কি, এই যে ঘাটিখিনি যাতে এইফালৰ পৰা পূৰাব পাৰি, এই সাধাৰণ মানুহখিনিৰ পৰা পূৰাব পাৰি। জি এছ টিত টোটেল কণ্ট্ৰিবিউচন 68% হ'ল সাধাৰণ মানুহৰ, দেশখনক ক'লৈ নিব খুজিছে। আপোনালোকে কৰ্পৰেটক আপোনালোকে প্ৰায় 25 লাখ কোটি টকা 25 লাখ কোটি টকা আপোনালোকে কৰ্পৰেটৰ লোন আপোনালোকে মাফ কৰিছে, 12,000 কোটি টকা আপোনাৰ কৰ্পৰেটৰ টেক্স কি কয় মাফ কৰিছে, কাৰ পইচাৰে মাফ কৰিছে? আপোনালোকৰ 14 চনলৈ কৰ্পৰেটৰ টেক্স আছিল 34%, এতিয়া কৰ্পৰেটৰ টেক্স হৈ গৈছে 22%। দেশৰ গোটেই সম্পত্তি কৰ্পৰেটক গটাই পেলাই যিটো ষড়যন্ত্ৰ আৰম্ভ কৰিছে, আৰু মানুহক খুব গৰ্বৰে কয় 80 কোটি মানুহক আমি চাউল দি আছোঁ, দালি দি আছোঁ, তোমালোকে মানুহক সেই পৰ্যায়লৈ লৈ গৈছে। জয়ন্ত গোস্বামী, বিজেপিৰ প্ৰতিক্ৰিয়া। চাওক, কথাটো হৈছে এইটো যে আমি যদি চাওঁ, অলপ আগতে আমি যিটো কথা পাতি আছিলোঁ যে উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে কি কি কাম কৰিছে, তাৰে ভিতৰত যদি আপুনি চাই মাজুলীৰ এটা সময়ত মাজুলীৰ যি মৰ্ম বেদনা, চপৰা চপৰে যেতিয়া ব্ৰহ্মপুত্ৰৰ বুকুলৈ যেতিয়া মাজুলীৰ মাটি খহি যায়, তেতিয়া মাজুলীৰ জনসাধাৰণৰ সেই মৰ্ম বেদনা মাজুলীত থাকিহে আচলতে বুজিব পৰা যায়। সেই কথাটো মাজুলীৰ যি মাজুলীৰ যি কমিউনিকেশ্যন, সেইটো কেৱল মাত্ৰ ফেৰীৰ যোগেদি মাজুলীৰ কমিউনিকেশ্যন হয়, কিন্তু যোৱা সময়ছোৱাত কেন্দ্ৰীয় চৰকাৰৰ সহযোগত অসম চৰকাৰে মাজুলী যোৰহাট মাজুলীৰ মাজত দলং নিৰ্মাণ আৰু এই নিৰ্মাণ কাৰ্য চলি আছে আৰু কিছুদিনৰ পিছতে তাত সম্পূৰ্ণ হ'ব। আপুনি যদি চাই তেতিয়া পলাশবাৰী আৰু শুৱালকুছিৰ মাজত যি ব্ৰিজ দলং নিৰ্মাণৰ জৰিয়তে সামগ্ৰিকভাৱে 4 লেনযুক্ত দলঙৰ জৰিয়তে পলাশবাৰী শুৱালকুছিক চমু কৰি আনি এটা নতুন ট্ৰেকৰ ব্যৱস্থা কৰাৰ কাৰণে কাম কাজ আৰম্ভ কৰিছে। আপুনি যদি চাই তেতিয়াহ'লে ফাঁচীবজাৰ আৰু উত্তৰ গুৱাহাটীৰ মাজত সংলগ্ন দলং, আপুনি যদি চাই দেখা পাব যে দলঙৰ নিৰ্মাণ কাৰ্য প্ৰায় সম্পূৰ্ণ হ'বলৈ আগবাঢ়িছে, কিছু বছৰ পিছতে তাক ধৰাতললৈ আহিব। একে সময়তে যদি চাই ধুবুৰী ফুলবাৰীৰ দলং, ব্ৰহ্মপুত্ৰৰ ওপৰত ধুবুৰীৰ ফুলবাৰীৰ দলং, সেই ধুবুৰী ফুলবাৰীৰ দলঙো নিৰ্মাণ কাৰ্য চলি আছে আৰু কম দিনৰ ভিতৰতে তাক সম্পূৰ্ণ হৈ উঠিব। একে সময়তে যদি আপুনি চাই যে নাৰেংগী আৰু কচুৱাৰ মাজত যি দলং নিৰ্মাণৰ DPR ইতিমধ্যে সম্পূৰ্ণ হৈছে, তাৰো নিৰ্মাণৰ কাম কাজ অগ্ৰগতি লাভ কৰিব। আপুনি এইধৰণে এটা সময়ত এটা দিন আছিলে ভাৰতবৰ্ষত, এটা দিন আছিলে অসমত ব্ৰহ্মপুত্ৰৰ ওপৰত এখন দলঙৰ কাৰণে আমি চকু পানী টুকিব লগা হৈছিল, কিন্তু আজি কেইবাখনো দলং নিৰ্মাণৰ কাম একে সময়তে চলি আছে। এই অসমৰ প্ৰতি থকা কেন্দ্ৰীয় চৰকাৰৰ যি অসমৰ প্ৰতি থকা অসমৰ উন্নয়নৰ প্ৰতি থকা যি দায়বদ্ধতা, এই দায়বদ্ধতা প্ৰকাশ কৰিছে। একে সময়তে আপুনি যদি চাই যে আমাৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ যি এয়াৰপৰ্ট, এই এয়াৰপৰ্টত যিটো নতুনকৈ নিৰ্মাণ কৰা টাৰ্মিনেল,
টার্মিনেল এই টার্মিনেলৰ জুগেতি এটা ভাৰতবৰ্ষৰ ভিতৰতে এটা অত্যন্ত গুৰুত্বপূৰ্ণ আৰু শক্তিশালী ইনফ্ৰাষ্ট্ৰাকচাৰেলৰ এটা টার্মিনেল নিৰ্মাণ হ'ব আৰু নিৰ্মাণ হোৱাৰ লগে লগে এটো ইন্টাৰনেচনেল অন্তৰাষ্ট্ৰীয় এটা শক্তিশালী এটা টার্মিনেললৈকে ৰূপান্তৰিত হ'ব আজি দিল্লী মুম্বাই চেন্নাই কলকাতা বাগডগৰা কলকাতা আৰু দৰে গুৱাহাটী এয়াৰপোৰ্টৰ নিৰ্মাণ কাৰ্য চলিব 3,400 কোটি টকা খৰচ কৰি অসমত 17খনকৈ কেন্সাৰ হস্পিটেল নিৰ্মাণ কাৰ্য চলি আছে আপুনি যদি চাই 17খনলৈকে কেন্সাৰ হস্পিটেল অসমত বৃদ্ধি পাব আমি এটা কথা জানো যে উত্তৰ পূৰ্বাঞ্চল কেন্সাৰ ৰোগৰ কাৰণে এটা হাব এৰিয়া গতিকে তাৰ কাৰণে উত্তৰ পূৰ্বাঞ্চলৰ এই যি কেন্সাৰ ডিজিজৰ কথা চিন্তা কৰিয়ে ভাৰত চৰকাৰে টাটাৰ কলাবৰেশ্যনত ইয়াতে 3,400 কোটি টকা খৰচৰ জৰিয়তে 17খনকৈ কেন্সাৰ হস্পিটেল নিৰ্মাণ কাৰ্যৰ ইতিমধ্যে তাৰ পৰিকল্পনা লৈছে চলি আছে বহুকেইখন ইতিমধ্যে কমপ্লিট হৈছে আৰু বাকী আমাৰ চৰকাৰখনে এতিয়া 1,00,000 কোটি টকা খৰচ কৰে প্ৰতি মাহে আমি এইবাৰ 1,72,000 কোটি টকা আমি ইজি এছ চি দিছোঁ পইচাবোৰ ক'ৰবাত খৰচ কৰিব লাগিব স্কিমটো কৰিব লাগিব কিন্তু মূল কথাটো হ'ল যে প্ৰগতিৰ হাৰে কিমান গৈছে কালি নে পৰহি ৰিপৰ্ট ওলাইছে নেশ্যনেল উচ্চ শিক্ষাৰ ক্ষেত্ৰত অসম একেবাৰে শেষত নহয় আমিতো তৈয়াৰ কৰি আছো কিন্তু মানে আমি শেষত হয় আজি আমাৰ এম এম আৰ আজি উন্নতি বিশেষ নহ'ল মই সেইটোৱে কৈছো যে আপুনি খুব সঠিকভাৱে কৈছে কথাটো এই আকলনবিলাক কেতিয়া হয় আজি এজন আপুনি শিক্ষাৰ ক্ষেত্ৰত যদি আপুনি পজিশ্যনটো চাবলৈ হ'লে আমি চৰকাৰ অসমত কেতিয়া গঠন কৰিছে 2016 চনত কিন্তু এইটোও নহয় যে 55টা বছৰ কংগ্ৰেছৰ শাসনতকৈ এই 7টা বছৰ কিন্তু কম সময় আৰু আমি 55টা বছৰ কংগ্ৰেছৰ সেই দুৰ্নীতি ভ্ৰষ্টাচাৰ আৰু অত্যন্ত অসমখনক নিম্নৰ পৰা নিম্নগামী কৰি থকা ভ্ৰষ্ট অৰ্থনীতি একেবাৰে ইনফ্ৰাষ্ট্ৰাকচাৰেল টোটেল ডেমেজ ইনফ্ৰাষ্ট্ৰাকচাৰ লৈ পেলাইনি আমি শাসনভাৰত আহিছিলোঁ গতিকে আমাৰ এক্তিয়াৰটো চাব লাগিব তাৰ পৰা আপোনাক মই এটা উদাহৰণ আপোনালোকে শাসনভাৰ অহাৰ পাছতো আপোনালোকৰ দুই এটা বাৰ্থতাৰ উদাহৰণো দিব পাৰে যেনে আপোনালোকৰ শাসনভাৰ আহোঁতেই ইষ্ট ৱেষ্ট কৰিডৰৰ কাম বাকীখিনিত শেষ হৈছিল আপোনালোকৰ চৰকাৰে এতিয়াও হাৰাংগা যায় পেটছটো এতিয়াও ডিমা হাছাৰ সেইটুকুৰাত আপোনালোকে শেষেই কৰিব পৰা নাই আপোনালোকৰ চৰকাৰ আৰম্ভ হওঁতেই ডিব্ৰুগড়লৈকে ৰাস্তা চোৱা ফ'ৰ লেনিঙৰ কাম আৰম্ভ হৈছিল আজি 10 বছৰে আপোনালোকে তাত একো কৰিব পৰা নাই আৰু এনেকুৱা নহয় যে আপোনালোকে যথেষ্ট কাম হৈছে নকৰা কামৰো খতিয়ান আছে হঠাৎ গুৱাহাটী মাজমজিয়াৰ পৰা টুইন টাৱাৰ বোলা প্ৰকল্প এটা নাইকিয়া হৈ গ'ল হঠাৎ ব্ৰহ্মপুত্ৰ খনন নাইকিয়া হৈ গ'ল হঠাৎ ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে এক্সপ্ৰেছৱে নাইকিয়া হৈ গ'ল হঠাৎ গুৱাহাটী গোটেই অসমত 1,00,000 কোটি টকা ইনভেষ্টমেণ্ট নাইকিয়া হৈ গ'ল এনেকুৱা অজস্ৰ কাহিনীও আছে যিবোৰ আপোনালোকে কৰা নাই কিন্তু এটা কথা ঠিক আছে যে তালিকা এখন চব চৰকাৰে দিব পাৰিব আপোনালোকেও দিব পাৰিব আপোনাৰ যে ইমানখিনি টকা এতিয়া আমাৰ 1,72,000 কোটি টকা এই মাহত জি এছ টি কালেকশ্যন হৈছে 1,72,000 কোটি টকাটো চৰকাৰে খৰচ কৰিলে এখন দীঘলীয়া তালিকা গাব পৰা যাব কিন্তু সামগ্ৰিকভাৱে নিবনুৱা সমস্যা কিমান উন্নত হৈছে আজি চৰকাৰী খণ্ডৰ স্বাস্থ্যসেৱা কিমান উন্নত হৈছে সেইবোৰ প্ৰয়োজন 4খন মেডিকেল কলেজৰ পৰা আমি 15খন মেডিকেল কলেজলৈকে যাবৰ কাৰণে আমাৰ প্ৰচেষ্টা হাতত আছে যিটো সময়ত যিটো সময়ত 16 চনলৈকে অসমত মেডিকেল ছিট আছিলে মাত্ৰ 400টা ছিট আছিলে আজি কিন্তু 1,100টা ছিটলৈকে আমি নিব সময় হৈছে ঘণ্টা সময়ৰ পিছতে বিত্তমন্ত্ৰীৰ বাজেট ভাষণ আৰম্ভ হ'ব তাৰ পূৰ্বে লৈছোঁ এটা সময় বিৰতি।